প্রথমে বাহে লগাইছে এই ইয়ারপা তর্জা বেপারী বেলেগে দিগদার নিদিয়ে এই সাতাইজা বঙ্গাইজা তর্জা বাঁহ নিবলে
নিজেন আর এটা ধর ইমান ডর একটা জায়গা যদি কোনোবাই ধর গছ কাটে আপনি তো গম না নাকাটে না জানে হয় অসুবিধা হয় আক সেই চাপৰিটো এইখিনিতে তো আপোনালোকৰ ওচৰতে উঠিব লাগিব নহয় এইটো ৰাস্তাটো নহয় নহয় ন হয় নেকি অ এই বৈ এই গছবিলাক কিয় কাটিছে বৈ গছবিলাক কিয় এটা কথা কওকচোন আপোনাৰ ধৰক যেতিয়া মানুহে গম পালে তাৰ আগতে পইচা নালাগে অসম চৰকাৰে নহয় ভাৰত চৰকাৰে মোক এটকা পইচাও দি পোৱা নাই খালি ঘৰকেইটা আহিলে ডিপাৰ্টমেণ্টৰ মানুহ আহে চৰকাৰী মাটি নহয় জানো আপুনি তাক মানে সোণ গজাইছে বুলি ক'ব পাৰি আৰু এইটো অকলে আপুনিয়ে কৰিছে এতিয়া ল'ৰা আপোনাৰ হেৰি ল'ৰা কৰে নাই নাই আমাৰ ঘৰৰ মানুহ মাইকী মানুহ চাইকী মানুহ গছ ৰুৱে লগত পুলি সৰহ হ'লে আৰু পইচা ক'ত পাম হয় হয় তে আপোনাৰ ইনকামৰ চ'ৰ্চটো মতা পোৱালি হলে বিকিব যেনে তেনে মোক আটালিকা বনাব নালাগে নালাগে হয় ছোৱালী এবাৰ মেট্ৰিক পৰীক্ষা দিব ন ছোৱালী মেট্ৰিক পৰীক্ষা দিব এবাৰ মই দিয়া নাই ৰেকৰ্ড নাই ফাৰ্ষ্টত চাকৰি কৰা এনেই মানুহে মেডিয়াই কি নিলিখে এসোপা এসোপাল হয় মাটি অনুমানে কিমান মান হ'ব ইয়াত গোটেই আপোনাৰ সেইখন কাঠনিখন এই কাঠনি 550 হেক্টৰ আছে 550 হেক্টৰ তাৰপিছত সেই নতুনকৈ লোৱাটো সেইটো 800 হেক্টৰ লৈ লৈছে হয় নেকি তাত মানে ফুলিবোৰ ইমানটো ইমানটো হৈছে অঁ বেছি ডাঙৰ হোৱা নাই কাৰ্তিক চাপৰিটো নেকি নাই কাৰ্তিক চাপৰিটো নহয় তাৰ বাহিৰত আছে কমলাবাৰীলৈকে লৈ লৈছে অঁ সেইকাৰণে মানে 18 বছৰ 13 হেক্টৰমান হৈছে 13.5 হেক্টৰমান অঁ মই গম পাইছোঁ কথাটো কিমান 1300 হেক্টৰ 550 আৰু 800 1350 হেক্টৰ অঁ ঠিক ঠিকেই আছে আৰু উইকিপিডিয়াত ঠিকেই দিছে আগতে এনেই চাপৰিটোৰ নাম কি আছিলে এনেই আগতে চাপৰিটোৰ নাম কি আছিলে আপুনি কি কৈছিলে আপোনালোকে এনেই আৰু গৰু মই ৰাখো আৰু নাম নাই নাম নাই আৰু এইটো যে আমাৰ হেৰি চাপৰিখন এখন কি নাম আছিলে আপোনাৰ গৰু নে হয় নেকি আপোনাক আপোনাক দিদাৰ দিয়া নাই অঁ এনেইতো আৰু হয় এই ঘৰে পানী খাবাই নি দেখাওকচোন ক'তা
গড় খোজ কত আছে? বাঘুটো চাই পানী খাবলৈ খোজো আছে নেকি ইয়াত চাওকচোন এনে আপুনি নিৰামিষ নে আমি হয় ছাগলীও নাখায় কি এতিয়া সেইটো সেই আগত আছে সেইটো নাচালে মাৰিব কোনটো এইটো